হেল্ল' এভৰি ওৱান গুড মৰ্ণিং টিম্পলছ ডায়েৰীৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ আৰু এয়া হৈছে ৰবিবাৰ ৰাতিপুৱা আজি বহুত বেছি ব্যস্ত বুলি ক'ব লাগিব কাৰণ আজি বন্ধৰ দিন নহয়নে বাৰু মোক কামত সহায় কৰা বাইদেউগৰাকীয়ে আহি কাপোৰবোৰ ধুব মই ভিজাই থৈ দিলোঁ ছাৰ্ফত আৰু ৰাতিপুৱাৰ গা পা ধোৱা মোৰ হৈ গ'ল পা ধুই আহি প্ৰথমতে গোসাই ঘৰত চাকি গছ জ্বলাই দিলো আৰু এয়া চাওকচোন কুম্ভ মেলাৰ প্ৰসাদ মোৰ হাজবেণ্ডৰ গৈছিল কুম্ভ মেলা লৈ তেখেতে লৈ আহিছে আৰু এয়া চাওকচোন এয়া আহিছে প্ৰসাদৰ লগতে বিন্দিঅ লগতে এটা ৰুদ্ৰাক্ষৰ মণি হাতত বান্ধিবৰ কাৰণে এয়া সূতা আৰু এয়া হৈছে ত্ৰিবেনী সংগমৰ পানী ইমান পৰিস্কাৰ চাওকচোন আৰু এইবাৰ দেখুৱাই দিওঁ বাহিৰখন চাওকচোন ইমান বেছি বতাহ দি আছে আজি ৰাতিপুৱাৰ পৰাই বতাহ আৰম্ভ হৈ গৈছে আৰু হয়তো দিনটোৱেই বতাহ দিব আৰু এনেকৈ বতাহ দিলে ইমান যে পাত পৰে নহয় যি নহওক ফাগুনৰ মাহ আৰু শেষেই হ'ব গতিকে বতাহ শেষ হ'ব নহয়নে বাৰু আৰু এইবাৰ যাওঁ মই পাকঘৰলৈ ইতিমধ্যে মোৰ পাকঘৰত মটৰৰ ঘুগনি বনোৱা হৈ গৈছে যিহেতুকে ৰবিবাৰ আজি ৰাতিপুৱা আহাৰ হিচাপে ঘুগনি আৰু পৰঠা খাম আৰু এয়া চাওকচোন বজাৰৰ পৰা একদম পেকেটিং পৰঠা লৈ আহিছিল কালিয়ে ভাবিছোঁ আজি ইয়াকে ভাজি পৰঠা বনাই খাম আৰু ৰাতিপুৱা জানেইতো ৰবিবাৰ বুলি ক'লে অকণমান ব্যস্ততাটো বেছি হয় আৰু এইবোৰ পৰঠা বনাই মেলি খোৱাটো বহুত বেছি কষ্টকৰ হৈ পৰে নহয়নে বাৰু ৰাতিপুৱাৰ খোৱা লোৱাবোৰ হোৱাৰ পিছত অকণমান বহিলোঁ আৰু এই যে চাদৰখন মই হাতত লৈ আছোঁ এই চাদৰখনত মই ফুল তুলিম বুলি বহুদিনৰ পৰা যোজা কৰিছিলোঁ কেইটামান ফুল তুলিছিলোঁ এতিয়া ভাবিছোঁ চাদৰখনৰ ফুলবোৰ খুলি মই ইয়াত এটা বেলেগ কিবা এটা বনাম আৰু এটা কথা আপোনালোকেও কোৱাই হোৱা নাই আজি হৈছে মোৰ হাজবেণ্ডৰ জন্মদিন আৰু সেই উদ্দেশ্যে মই ভাবিছোঁ আজি পায়স বনাম তাৰ বাবে গাখীৰ আনিছে আৰু এয়া আনিছে মিঠাই দুপৰীয়াৰ চাহকাপ মিঠাইৰে সৈতে খোৱাৰ পিছত এইবাৰ ওলাই আছোঁ এঠাইলৈ বুলি আজি এখন সৰু বিয়াৰ পাৰ্টি আছে তালৈকে বুলি ওলাইছোঁ আজি আমাৰ দুপৰীয়া সাজ তাতে গ্ৰহণ কৰিব লাগিব হাজবেণ্ডৰ বাৰ্থডে পাৰ্টিটো তাতে হৈ যাব নহয়নে বাৰু আৰু আমাৰ পৰা ইয়ালৈ আহি অকণমান সময় বহাৰ পিছত খোৱা লোৱা কৰিলো আৰু তাৰপিছত উভতি আহিলো কোনফাল দি যায় সিফালে নহয় মন্দিৰটো মেলা হৈছে আমিতো শাখা নাই এইটো মন্দিৰ বন্ধ হৈ গেল বহুত জাগ্ৰত মন্দিৰ আমাৰ এই যে এজন আদৰ্শ খেতিয়ক আছে আদৰ্শ খেতিয়কৰ খেতি পথ হয় নেকি খেতিয়ক হিচাপে খেতিয়ক হিচাপে বহুত পুৰস্কাৰ পাইছে হেনো এইখন হৈছে পাৰ্টি খাই অহাৰ সময়ত আমি এটা বেলেগ ৰাস্তাৰে আহিলো আৰু তেওঁলোকক অকনমান দেখুৱাই দিলো সেইকাৰণে মোৰ কাৰণে সেই ৰাস্তাটো নতুন আছিলে আৰু তাৰ পৰা আহি অকণমান ফ্ৰেছ হোৱাৰ পিছত মই পাকঘৰলৈ আহি পায়স বনালোঁ প্ৰথমতে আৰু তাৰপিছত এটা কেক বনালোঁ যিহেতুকে হাজবেণ্ডৰ জন্মদিন গতিকে কিবা অকণমানতো ঘৰতে কৰিবই লাগিব নহয়নে বাৰু আৰু কেক আৰু পায়সৰ ৰেচিপি ভিডিঅ' মই আপোনালোকক পিছত দি আছোঁ এতিয়া দিবলৈ গ'লে বহুখিনি দীঘল হৈ যায় ভিডিঅ'টো কেক আৰু পায়স খোৱাৰ আগতে চাকি গছ জ্বলাই দিলে সৰুজনী ছোৱালীয়ে গতিকে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ আৰু বেছি দীঘলীয়া কৰি আপোনালোকক আমনি নিদিওঁ ভিডিঅ'টো চাই কেনে পালে জনাব ভাল লাগিল যদি লাইকো এটা কৰি দিব আৰু নতুনকৈ কোনোবা মোৰ চেনেলত আহিছে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আকৌ দেখা হ'ম নতুন এটা ভিডিঅ' সৈতে আজিলৈ আহিলোঁ বাই বাই